हेलो ভিউয়ার্স আজি এটা মই হ্যাঙ্গিং ফ্লাৱাৰ পটৰ ভিডিঅ' লৈ আহিছো এটো দেখিছে আপোনালোকে এটো মই যিবিলাক আমাৰ ওয়েস্ট ওয়াটাৰ বটল আছে এইবিলাক পেলাই নিদি আমি এনেকৈ বনাব পাৰো আৰু বেলেগ বেলেগ শেপতো আপোনালোকে বনাব পাৰে আহক তেন্তে আমি এটো বস্তু কেনেকৈ বনাব পাৰি আমি চাও তাৰ কাৰণে ফাৰ্স্ট আমি এনেকৈ মাৰ্কাৰ পেন এটা দি আমি যিখিনি জায়গাত আমি কাটিব লাগিব সেই জায়গাডোখৰত আমি মাৰ্ক কৰি ল'ব লাগিব